শিক্ষকসকলৰ বাবে বেয়া খবৰ। বিদ্যালয়ত ব্যৱহাৰ কৰিব নোৱাৰিব মোবাইল ফোন। শ্ৰেণীকোঠাত মোবাইল ব্যৱহাৰক লৈ কঠোৰ শিক্ষা বিভাগ। শ্ৰেণীকোঠাত শিক্ষকে মোবাইল ব্যৱহাৰ কৰাৰ ঘটনা উদ্বিগ্ন শিক্ষা বিভাগে নতুন নিৰ্দেশনা জাৰি কৰি শিক্ষকসকলক বিদ্যালয় চৌহদত মোবাইল ব্যৱহাৰ নকৰিবলৈ নিৰ্দেশনা জাৰি কৰিছে। শ্ৰেণীকোঠা, পৰীক্ষাগাৰ, পুথিভঁৰালৰ লগতে নিৰ্দেশনামূলক কাৰ্যসূচীৰ সময়তো মোবাইল ফোন ব্যৱহাৰ কৰিব নোৱাৰিব শিক্ষকসকলে। ইয়াৰ পৰিৱৰ্তে শিক্ষকসকলে স্মাৰ্টবোৰ্ড, প্ৰজেক্টৰ আদি ব্যৱহাৰ কৰিব পাৰিব। আকৰ্ষণীয় বিদ্যায়তনিক পৰিৱেশ সৃষ্টিৰ ওপৰত গুৰুত্ব আৰোপ কৰি শিক্ষকসকলক পাঠদানৰ সময়ত মোবাইল ফোন ব্যৱহাৰ নকৰিবলৈ কোৱা হৈছে। শৈক্ষিক প্ৰদৰ্শন আৰু সামাজিক আচৰণৰ ওপৰত মোবাইল ফোনৰ বিৰূপ প্ৰভাৱৰ বিষয়ে ক্ৰমাৎ উদ্বেগ বৃদ্ধিৰ প্ৰতি সঁহাৰি জনাই এই নিৰ্দেশনা দিয়া হৈছে। ছাত্ৰ ছাত্ৰীসকলে প্ৰায়ে ছ'চিয়েল মিডিয়া আৰু গেমছৰ দ্বাৰা বিচলিত হৈ পৰে। শিক্ষকসকলৰ বাবে এই নিৰ্দেশনাৰ উদ্দেশ্য হৈছে তেওঁলোকে যাতে পাঠদান আৰু শ্ৰেণীকোঠাৰ অনুশাসন বজাই ৰখাত সম্পূৰ্ণৰূপে নিয়োজিত হৈ থাকে। বহু সময়ত শিক্ষকসকলেও পাঠদানৰ সময়ত ইনষ্টাগ্ৰাম ৰিলছ বনোৱা ঘটনা সংঘটিত হৈছে। তাৰ প্ৰতি লক্ষ্য ৰাখিয়ে দিল্লী চৰকাৰৰ শিক্ষা বিভাগে এই নিৰ্দেশনা জাৰি কৰিছে। ইয়াৰ পূৰ্বে 2023 চনত দিল্লী চৰকাৰে শ্ৰেণীকোঠাতে ছাত্ৰ ছাত্ৰীৰ বাবে মোবাইল ফোন নিষিদ্ধ কৰিছিল।